না, রাজনীতিটো রাজনীতিত সদায় উত্থান পতন থাকে। এটা একটা নতুন বাতাবরণ সৃষ্টি হয়েছে, গতি এই বাতাবরণের মাজেরে কেন আমি আগবাড়ি পো তার কথাটাই চিন্তা। আর মানে বিশেষক রাজনীতিক খুব বেশি মতামত দিব নোখোজো। মানে ভাব যে মই কমলপুরের বিধায়ক আসলো, গতি কমলপুরের ক্ষেত্রতে মই মোর যিখিনি মোর কার্যব্যবস্থা বা যিখিনি জনসাধারণের সঙ্গে সংযোগ তাতে মই বেশিকে ব্যস্ত আছো। আর যেহেতু কমলপুরখন মোর রাজনৈতিক পথার, গতি তাতে মই বেশি ব্যস্ততা থাকাটো উচিত বলে মই বিবেচনা করো। না, কাম করাতো এবার বিধায়ক হয়ে নেক্সট টাইম বিধায়ক হব নয়লে কাম করার যথেষ্ট অসুবিধাটো হওয়া তো স্বাভাবিক। তথাপি জনসাধারণের লগত মোর একটা সংযোগ আছে, মানুষবিলাকর লগত অকল বিধায়ক হিসেবে নহয়, একেবারে আন্দোলনের পৰা আজিলৈকে মই একেরাহে বা একেবারে পর্যায়ক্রমে মই প্রত্যেকটো চুবুরীর লগত, প্রত্যেকখন গাঁৱৰ লগত, প্রত্যেকটো অঞ্চলের মানুষের লগত মই জড়িত আছো, সুখে দুখে আছো। বিধায়ক হওঁতেও আছিল, বিধায়ক নহওঁতেও মই এই মানুষখিনির লগত মোর একটা সংযোগ আছে। গতি কাম করত মোর একো অসুবিধা হওয়া নাই, গতি কাম মই করে গৈ আছো। মানুষের লগত যিখিনি মানুষের সহায় করব পৰা আছে সহায় করেছো, তেওঁলোকৰ সুখৰ সময়তো গৈছো, দুখৰ সময়তো গৈছো, উৎসৱতো গৈছো, বিপৰ্যয়ৰ সময়তো গৈছো। গতি কাম কৰাটো মই ভাবো বিশেষ মোৰ অসুবিধা হোৱা নাই। চাওক, প্ৰথম কথা, আমি বিধায়ক হিচাপে এটা সমষ্টিৰ প্ৰতিনিধিত্ব কৰিছিলোঁ, আমাৰ গোটেই কথাবিলাক সমষ্টি কেন্দ্ৰিক হৈ গ'ল। গতি সমষ্টিৰ মানুহে মোক বিচাৰিছে যে মই আকৌ প্ৰতিদ্বন্দ্বিতা কৰিব লাগে। গতি 2026 চনত মই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং, কাৰণ মানুহে বিচাৰিছে। মই অকল নকওঁ যে এজিপির মানুহে বিচাৰিছে, এজিপি বিজেপি কংগ্রেস বুলি নহয়, কমলপুর সমষ্টির সাধারণ ভোটারে মোক পুনর্বার তাত প্রতিদ্বন্দ্বিতা করাটো বিচাৰিছে। আৰু মানুহে সেই হিসাবে মোক সঁহাৰি দিছে, মই ব্যাপকভাৱে মানুহৰ মাজলৈ গৈছোঁ আৰু সকলোৱে বিচাৰিছে 2026 চনত মই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰোঁ। আৰু মানুহৰ কথা শুনি বা মানুহখিনিৰ আগ্ৰহ দেখি ময়ো সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে 2026 চনৰ নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিম। দলে টিকট নিদিলে কেনেধৰণে আপুনি নিৰ্বাচন কৰিব? দলে টিকেট দিয়া নিদিয়া কথাটো দলৰ ওপৰত নিৰ্ভৰ কৰিব। মই ভাবো দলত পৰৱৰ্তী নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিবৰ কাৰণে মোৰ প্ৰতীক কি হ'ব, এই বিষয়ে নিশ্চয় আমাৰ সভাপতি অতুল বৰা, কাৰ্যকৰী সভাপতি কেশৱ মহন্ত, সাংসদ ভুনিবচন চৌধুৰীয়ে সিদ্ধান্ত ল'ব। তেওঁলোকে যি চিম্বলত ইলেকশ্যন খেলিবলৈ দিয়ে সেই চিম্বলত মই ইলেকশ্যন খেলিম, কিন্তু এইটো ঠিক যে মই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম। ইয়াত কোনো মোক আৰু মানে বাধা দিলেও মই নুশুনো, কাৰণ যিহেতু সমষ্টিৰ মানুহে মোক প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰিছে, মই প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং। গতিকে বাকী কথাবিলাক যেতিয়া 2026 চন আহিব তেতিয়া সমুখ সমৰত কি হয় এই কথাটো সেই সময়ত লোৱা সিদ্ধান্ত দলেও নিশ্চয় বিবেচনা কৰিব। যোৱাবাৰ মই চিটিং MLA হিচাপে মই মোৰ ছিটটো এৰি দিছোঁ, গতিকে এইবাৰো বিজেপিয়ে সসন্মানৰে AGPলৈ ছিটটো এৰি দিয়াটো উচিত বুলি মই বিবেচনা কৰোঁ, আৰু সেইটো দলৰ আমাৰ শীৰ্ষ নেতাসকলে নিশ্চয় বিবেচনা কৰিব। কিন্তু মোৰ কথাটো হ'ল, যিহেতু সমষ্টিৰ মানুহে মোক বিচাৰিছে, গতিকে মই নিৰ্বাচনত 100% প্ৰতিদ্বন্দ্বিতা কৰাটো খাটাং। ইয়াত মানে কোনো ধৰণৰ দ্বিতীয় কথা আহিবই নোৱাৰে। মানে দলে টিকট নিদিলে ইণ্ডিপেণ্ডেণ্ট হিচাপে থিয় হ'ব পাৰে? মই 2026 চনৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিম, প্ৰতীক কি হ'ব, কি ধৰণে মই নিৰ্বাচনত অংশগ্ৰহণ কৰিম, এই বিষয়ে কোনো সিদ্ধান্ত গ্ৰহণ কৰা নাই। কাৰণ মোৰ দল আপোনালোকে জানেই সকলোৱে যে অসম গণ পৰিষদৰ যিটো স্থিতি কমলপুৰ সমষ্টিত যথেষ্ট মজবুত, আমি খুব সুসংগঠিত। গতিকে দলৰ মানুহে যি সিদ্ধান্ত দিয়ে, কমলপুৰ সমষ্টিৰ আমাৰ বিধানসভা সমষ্টি আছে, আমাৰ মণ্ডল সমষ্টি আছে, আমাৰ এটা খুব তৃণমূল পৰ্যায়ৰ পৰা আমাৰ খুব এটা সাংগঠনিক কাঠামোটো আমাৰ খুব মজবুত। তেওঁলোকে যি সিদ্ধান্ত দিয়ে সেই সিদ্ধান্ত অনুযায়ী মই এই নিৰ্বাচনত অংশগ্ৰহণ কৰিম। চাওক, উজনি নামনি বুলি কোনো কথা থাকিব নোৱাৰে। উজনি নামনি, উজনি যিটো সমস্যা, নামনিটো একে সমস্যা, আমি অলপ সোনকালে ভুগিলোঁ। গতিকে খিলঞ্জীয়াৰ অধিকাৰটো থাকিব লাগে, তাক হিন্দু খিলঞ্জীয়া, মুছলমান খিলঞ্জীয়া বুলি কোনো কথা নাই। আমি ভাবোঁ খিলঞ্জীয়াৰ অধিকাৰ, ভূমিৰ অধিকাৰটো থকাটো উচিত। আজি যিধৰণে মানুহৰ মাজত এটা ক্ষোভৰ সৃষ্টি হৈছে, এই ক্ষোভটো স্বাভাৱিক ক্ষোভ। আজি আমাৰ মানুহৰ দিনে দিনে, আপুনি যদি আমিনগাঁৱৰ পৰা একেবাৰে আমাৰ শ্ৰীপুৰ গেটলৈকে যায়, তাৰ দুকাষৰ ৰাস্তাৰ মাটি আমি কেতিয়াও অসমীয়া মানুহ, সি হিন্দুৱে হওক বা মুছলমানেই হওক, অসমীয়া মানুহৰ হাতত সেই মাটিৰ অধিকাৰটো নোহোৱা হৈছে। অৰ্থাৎ ক'ব গ'লে অনা অসমীয়া মানুহে, অখিলঞ্জীয়া মানুহে মাটিৰ অধিকাৰটো লাভ কৰিছে। গতিকে এইটো বিষয়ে চৰকাৰে সদায় খিলঞ্জীয়াৰ কথা কৈ থাকিলে নহ'ব, খিলঞ্জীয়াৰ স্বাৰ্থত, ভূমিৰ অধিকাৰৰ স্বাৰ্থত আইন প্ৰণয়ন হ'ব লাগে। গতিকে তাকে নকৰি যদি এচাম দালাল সৃষ্টি কৰি
মাটিবিলাক যদি আমাৰ অসমীয়া মানুহৰ সাধাৰণ কৃষকৰ পৰা মাটিখিনি কাঢ়ি নি অনা অসমীয়াক দিয়াৰ যিটো আইন, এই আইনৰ আমি বিৰোধিতা কৰোঁ। আৰু যিকোনো প্ৰকাৰে মই ভাবোঁ যে অসমীয়া মানুহৰ হাতত, অসমীয়া খিলঞ্জীয়া মানুহৰ হাতত মাটিৰ অধিকাৰ থাকিব লাগে। তাৰ কাৰণে উজনি অসমত মানুহে আগবাঢ়ি আহিছে, আন্দোলন কৰিছে, সংগ্ৰাম কৰিছে। কালি দেখিছোঁ বঙাইগাঁৱত হৈছে, কাইলৈ গোৱালপাৰাত হ'ব, কাইলৈ বৰপেটাত হ'ব, কাইলৈ কামৰূপত হ'ব। গতিকে মানুহে নিজৰ অধিকাৰটো বিচৰাটো কেতিয়াও অপৰাধ হ'ব নোৱাৰে। আৰু মই ভাবোঁ এইটো এটা একেবাৰে বৰ্তমান সময়ৰ উপযোগী এক আন্দোলনৰ পক্ষত বিভিন্ন সংগঠন আগবাঢ়ি আহিছে। মই তেওঁলোকক অভিনন্দন জনাইছোঁ যাতে আমাৰ খিলঞ্জীয়া মানুহৰ হাতত মাটিৰ অধিকাৰটো থাকে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।